নমস্কাৰ আমি আলোচনা কৰি আছিলোঁ ক্লাছ 9 যিটো সেকেন্ড চেপ্টাৰ ভাৰতীয় জাতীয়তাবাদৰ উন্মেষণৰ বিষয়ে ইতিমধ্যে আমি পঢ়িলো যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ কিদৰে উত্থান ঘটিল বা উৎপত্তি হ'ল আৰু তাৰ পিছত তাত কিদৰে তেওঁলোকে কেনেকৈ আগৰ কাৰ্যপন্থাবিলাক গ্ৰহণ কৰিছিল আৰু তাৰ পাছত কিদৰে তাত দুটা গোষ্ঠীৰ বা পন্থীৰ সৃষ্টি হৈছিল এটা চৰমপন্থী আৰু আনটো নৰমপন্থী চৰমপন্থী কোনসকল আছিল যিসকলে অনুনয় বিনয়নত বিশ্বাস ৰখা নাছিলে তেওঁলোকে কি কৰিছিলে যে তেওঁলোকে হিংসাত্মক কাৰ্যসূচী বা তেনে ধৰণৰ আন্দোলনৰ কাৰ্যসূচী তেওঁলোকে মানে মনোনিৱেশ কৰি ব্ৰিটিছ চৰকাৰৰ ওচৰত নিজৰ দাবীসমূহ উত্থাপন কৰিছিল আনহাতে নৰমপন্থীসকল আছিল যিসকলে কি কৰিছিলে অনুনয় বিনয় আবেদনৰ জৰিয়তে যিখিনি ভাৰতীয় সমস্যা আছিলে সেইখিনি ব্ৰিটিছ চৰকাৰৰ আগত দাঙি ধৰিছিল আজি আমি আলোচনা কৰিম যে দাদাভাই নৰোজীৰ অৱদান এওঁ কোন আছিল এওঁ ভাৰতীয় জাতীয়তাবাদৰ উত্থান বা ভাৰতীয় স্বাধীনতা সংগ্ৰামত এওঁৰ কি অৱদান আছিল এই বিষয়ে আজি আমি আলোচনা কৰিম প্ৰথম কথা হৈ গ'ল যে ব্ৰিটিছৰ আমলত গঢ়ি উঠা জাতীয়তাবাদৰ উত্থানত ৰাজা ৰামমোহন ৰায়ৰ পিছতে দাদাভাই নৰোজীয়ে ভাৰতীয় সমাজলৈ প্ৰভূত বৰঙণি আগবঢ়াই গৈছিল সো আমি ৰাজা ৰামমোহন ৰায়ৰ বিষয়ে ইতিমধ্যে পঢ়িলো তেওঁ কিদৰে প্ৰতিটো দিশৰ পৰা ভাৰতীয় সমাজখনলৈ জাতীয়তাবাদৰ উত্থানৰ ক্ষেত্ৰত কিমান ভূমিকা আগবঢ়াইছিল তাৰ বিষয়ে আমি পঢ়িলো তাৰ পাছতে এজন গুৰুত্বপূৰ্ণ ব্যক্তি হ'ল তেওঁ হ'ল দাদাভাই নৰোজী তেওঁৰো অৱদান যথেষ্টখিনি আছে ভাৰতীয় সমাজলৈ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠা কালৰে পৰা অনুষ্ঠানটোৰ লগত প্ৰত্যক্ষভাৱে জড়িত মহিয়ান ব্যক্তিসকলৰ লগত দাদাভাই নৰোজী এগৰাকী বিশেষ প্ৰতিভাসম্পন্ন অভিজ্ঞ ব্যক্তি আছিল তেওঁ কি কৈছে যে জন্মৰ কালৰে পৰা তেওঁ এই অনুষ্ঠানটোৰ লগত লাগি আছিল তেওঁ অহৰহ কাম কৰি গৈছিল আৰু তেওঁ প্ৰতিভাসম্পন্ন আৰু অভিজ্ঞ ব্যক্তি আছিল আন বহুতো ব্যক্তিৰ লগত এওঁ এজন আছিল অন্যতম ব্যক্তি যি ভাৰতীয় জাতীয় কংগ্ৰেছৰ লগতে ভাৰতীয়সকলৰ পক্ষত সদায় কাম কৰি গৈছিল অধ্যাপক হিচাপে কৰ্মজীৱন আৰম্ভ কৰি নৰোজীয়ে পিছলৈ তেওঁৰ কৰ্মস্থান সলনি কৰি লণ্ডনত থাকিবলৈ লৈছিল তেওঁ প্ৰথমতে অধ্যাপক আচলতে শিক্ষক হিচাপে তেওঁ কৰ্মজীৱন আৰম্ভ কৰি কিন্তু তাৰপিছত তেওঁ কি ক'লৈ গুচি যায় লণ্ডনলৈ গুচি যায় লণ্ডনত থাকি তেওঁ ওকালতি ব্যৱসায়ৰ তেওঁৰ নিজকে বিখ্যাত আইনবিদ হিচাপে প্ৰতিষ্ঠা কৰিছিল আৰু তাতে তেওঁ কি ওকালতি আৰম্ভ কৰে আৰু তাতে তেওঁ এজন বিখ্যাত আইনবিদ হিচাপে প্ৰতিষ্ঠা লাভ কৰে লণ্ডনত থকা অৱস্থাতে লিবাৰেল পাৰ্টিৰ সদস্যপদ গ্ৰহণ কৰি তেওঁ ইংলেণ্ডৰ ৰাজনীতিত প্ৰৱেশ কৰে আৰু তেতিয়াৰ দিনতে চোৱা তেওঁ লণ্ডনত থকা যিটো লিবাৰেল পাৰ্টি আৰু তাৰ সদস্যপদ গ্ৰহণ কৰি তেওঁ তাত ইংলেণ্ডৰ যি ৰাজনীতি তাত তেওঁ প্ৰৱেশ কৰিছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ নিৰ্বাচনত তেওঁ দুবাৰকৈ প্ৰতিদ্বন্দ্বিতা কৰিছিল দ্বিতীয়বাৰ নিৰ্বাচনত তেওঁ মধ্য ফিঞ্চবাৰী সমষ্টিৰ পৰা জয়লাভ কৰি ব্ৰিটিছ কমন্স সভাৰ সদস্য হৈছিল গতিকে এটা এক গুৰুত্বপূৰ্ণ কথা তোমালোকে মনত ৰাখিবা যে তেওঁ দুবাৰকৈ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু দ্বিতীয়বাৰ কি হৈছিলে মধ্য ফিঞ্চবাৰী যিটো সমষ্টি তাৰ পৰা তেওঁ জয়লাভ কৰিছিল এয়া অৱশ্যে ইংলেণ্ডত আছে তেওঁ তাৰ পৰা জয়লাভ কৰি ব্ৰিটিছ কমন্স সভাৰ যিখন ব্ৰিটিছৰ পাৰ্লিয়ামেণ্ট বুলি কোৱা হয় কমন্স সভা বুলি জনা যায় তাৰ তেওঁ সদস্যপদ লাভ কৰিবলৈ সক্ষম হৈছিল ইংলেণ্ডৰ সাধাৰণ নিৰ্বাচনত জয়লাভ কৰিবলৈ সক্ষম হোৱা তেওঁই আছিল প্ৰথমজন ভাৰতীয় আৰু ইংলেণ্ডৰ যি সাধাৰণ নিৰ্বাচন তাত জয়লাভ কৰিবলৈ সক্ষম হোৱা প্ৰথমজন ভাৰতীয় আছিল কোন দাদাভাই নৰোজী তেওঁ তোমালোকে এই নামটো মনত ৰাখিবা যে দাদাভাই নৰোজী আছিল প্ৰথমজন ভাৰতীয় যিয়ে ইংলেণ্ডত সাধাৰণ নিৰ্বাচন জয়লাভ কৰিবলৈ সক্ষম হৈছিল কমন সভাৰ সদস্যপদ গ্ৰহণ কৰি তেওঁৰ ভাৰতৰ সমস্যাসমূহ দাঙি ধৰি ভাৰতৰ আৰ্থিক দিশটোৰ ওপৰত নজৰ দিবলৈ ব্ৰিটিছ চৰকাৰক সকীয়াই দিছিল আৰু তাত তেওঁ যেতিয়া সদস্যপদ লাভ কৰিছিল তেওঁ কি কৈছিল যে তেওঁ ভাৰতৰ যিবিলাক সমস্যা সেইবিলাক ইংলেণ্ডৰ তেওঁ পাৰ্লিয়ামেণ্টত বা মানে কমন্স যিখন সভা তাত তেওঁ দাঙি ধৰিছিল আৰু আৰ্থিক দিশটোৰ ওপৰত নজৰ দিবলৈ ব্ৰিটিছ চৰকাৰক তেওঁ সকীয়াই দিছিল যে ভাৰতীয় যিটো আৰ্থিক দিশ যথেষ্ট দুৰ্বল হৈ পৰিছিল আৰু সেইকাৰণে ব্ৰিটিছে আৰ্থিক দিশটো যাতে ওপৰলৈ উঠাই আনিব পাৰে তাৰ বিষয়ে তেওঁ সকীয়াই কিন্তু দিছিল ভাৰতবৰ্ষৰ জাতীয় আয় গণনা কৰি দেশবাসীৰ দৰিদ্ৰ মোচনৰ কাৰণে কাৰ্যসূচী ল'বলৈ ইংলেণ্ড চৰকাৰক হেঁচা দিছিল আৰু তেওঁ কি কৈছিল যে ভাৰতীয় যি জাতীয় আয় সেয়া গণনা কৰিব লাগে আৰু গণনা কৰি দৰিদ্ৰতা নাইকিয়া কৰিবৰ কাৰণে বিভিন্ন কাৰ্যসূচী ল'বলৈ তেওঁ ইংলেণ্ড চৰকাৰৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছিল যে এইটো কাম কৰিবই লাগে পলাচী যুদ্ধৰ পৰাই অবিৰাম গতিত ভাৰতৰ সম্পদ ইংলেণ্ডত প্ৰৱাহিত কৰি ইংৰাজে ভাৰতবৰ্ষৰ ওপৰত অৰ্থনৈতিক শোষণ চলোৱাৰ বিষয়ে তেওঁ ব্ৰিটিছ পাৰ্লিয়ামেণ্টক জনায় আৰু কি কৰিলে যে পলাচী যুদ্ধৰ পাছৰ পৰাই অৰ্থাৎ 1757 খ্ৰীষ্টাব্দৰ পৰাই ভাৰতত যিবিলাক পণ্য সামগ্ৰী আছিলে ভাৰতৰ যিবিলাক সম্পদ আছিলে সেইবিলাক তেওঁলোকে কোনো মানে বাধা নিষেধ নোহোৱাকৈ সম্পূৰ্ণৰূপে ক'লৈ লৈ গৈছিল ইংলেণ্ডলৈ লৈ গৈছিল আৰু ভাৰতীয়সকলৰ ওপৰত অৰ্থনৈতিকভাৱে শোষণ কৰিছিল তেওঁ মানে ব্ৰিটিছসকলে গতিকে এই কথাটো তেওঁ কাক জনালে ব্ৰিটিছ পাৰ্লিয়ামেণ্টত জনালে
যে এনেধৰণে ভাৰতীয়সকলৰ ওপৰত শোষণ চলি আহিছে অৰ্থনৈতিকভাৱে শিল্পজাত সামগ্ৰীৰ সলনি ভাৰতবৰ্ষে কেঁচা সামগ্ৰী কিয় ইংলেণ্ডলৈ পঠাব লগা হয় তাৰ তেওঁ উত্তৰ বিচাৰিছিল যে শিল্পজাত সামগ্ৰী যাওক তাৰ কোনো তাত আমাৰ আপত্তি নাই তেওঁলোকে কি কৰিছিল যে কেঁচা সামগ্ৰীবিলাক ইয়াৰ পৰা লৈ গৈছিলে ইংলেণ্ডলৈ আৰু ইংলেণ্ডৰ পৰা শিল্পজাত সামগ্ৰী আনি ভাৰতত চৰা দামত বিক্ৰী কৰিছিল সেইটো আছিল মানে ব্ৰিটিছৰ বিজনেছ পলিচিটো তেওঁ লাভজনক আফিঙৰ ব্যৱসায় ভাৰত আৰু চীন দেশত বন্ধ কৰিবলৈ দাবী জনাইছিল লাভজনক ব্যৱসায় আছিল আফিং যিদৰে এতিয়া আমাৰ আবকাৰী বিভাগত যথেষ্ট কৰ আমি তোলা হয় বুলি জানো অৰ্থাৎ সুৰাৰ যিবিলাক বিপণী আছে সেইবিলাকত ঠিক সেই সময়ত তেনেধৰণে আফিঙৰ ব্যৱসায় চলিছিল বা এতিয়াও আছে গতিকে সেইটো যথেষ্ট আমাৰ কাৰণে কি হানিকাৰক এবিধ নিচাজাতীয় দ্ৰব্য গতিকে তেওঁ ভাৰত আৰু চীন দেশত এই আফিমৰ ব্যৱসায়টো কি বন্ধ কৰিবলৈ দাবী জনাইছিল ইংৰাজ ব্যৱসায়িক ভাৰতীয় সমাজৰ লগত একাত্ম হৈ ভাৰতৰ পৰা সংগ্ৰহ কৰা ধন ভাৰততে খৰচ কৰিবলৈ তেওঁ আহ্বান জনাইছিল আৰু ইংৰাজীসকল ব্যৱসায়ী আছিল তেওঁলোকে কি কৰিছিল যে তেওঁলোকে যেহেতু ইনকামটো ক'ৰ পৰা কৰিছে ভাৰতৰ পৰা কৰিছে গতিকে ভাৰতৰ পৰা যিবিলাক ইনকাম হৈছে গতিকে ভাৰতত তেওঁলোকে খৰচ কৰিব লাগে বুলি তেওঁ কি কৰিছিল দাবী জনাইছিল আৰু ভাৰতীয়সকলৰ লগত একাত্ম হৈ পেলাই ভাৰতীয়সকলক হীন দৃষ্টিৰে চাবলৈ তেওঁ বাধা দিছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ বিতৰ্কত অংশগ্ৰহণ কৰি ভাৰতৰ বাবে স্বায়ত্ব শাসনৰ দাবী তুলিছিল আৰু তেওঁ সেই পাৰ্লিয়ামেণ্টৰ বিতৰ্কত অংশগ্ৰহণ কৰি কি কৈছিল যে স্বায়ত্ব শাসন ভাৰতৰ বাবে তেওঁ বিচাৰিছিল বা স্বায়ত্ব শাসনৰ বাবে দাবী বিচাৰিছিল যে ভাৰতক স্বায়ত্ব শাসন প্ৰদান কৰিব লাগে ভাৰতে নিজেই নিজৰ শাসন চলাব ঠিক আছে আৰু তাৰপিছত চোৱা 1886 1893 আৰু 1906 বৰ্ষত তিনিবাৰকৈ নৰৱে জাতীয় কংগ্ৰেছৰ সভাপতি নিৰ্বাচিত হৈছিল তেওঁ তিনিবাৰ সভাপতি হৈছিল এই চনকেইটা মনত ৰাখিবা তোমালোকে 1906 খ্ৰীষ্টাব্দৰ কলিকতা কংগ্ৰেছৰ সভাপতি ভাষণত নৰজীয়ে স্বৰাজ প্ৰাপ্তি কংগ্ৰেছৰ লক্ষ্য বুলি ঘোষণা কৰিছিল আৰু কি হ'ল যে 1906 চনত এটো কিহৰ পাছৰ ঘটনা যে বংগভংগৰ পাছৰ ঘটনা যেতিয়া মানে আমাৰ যি স্বদেশী আন্দোলন যেতিয়া গঢ়লৈ উঠিছিল সেই সময়ত তেওঁ কংগ্ৰেছে কি বুলি ঘোষণা কৰিছিল যে স্বৰাজ প্ৰাপ্তিয়ে কংগ্ৰেছৰ লক্ষ্য অৰ্থাৎ ভাৰতক স্বাধীন কৰাটোৱে কাৰ লক্ষ্য কংগ্ৰেছৰ লক্ষ্য বুলি তেওঁ ঘোষণা কৰিছিল ভাৰতীয় জাতীয় কংগ্ৰেছত স্বৰাজ শব্দটোৰ প্ৰথম প্ৰয়োগ তেওঁৱে কৰিছিল আৰু এই স্বৰাজ শব্দটোৰ প্ৰথম প্ৰয়োগ কোনে কৰিছিল দাদাভাই নৰজীয়ে পোনপ্ৰথমে কৰিছিল অৱশ্যে সেই সময়ত স্বৰাজ মানে স্বাধীনতা বুজোৱা নাছিল নৰজীৰ দৃষ্টিত স্বৰাজ মানে স্বায়ত্ব শাসনৰ এটা ৰূপহে আছিল আৰু সেই সময়ত কিন্তু স্বৰাজ মানে স্বাধীনতা নাছিল মানে স্বায়ত্ব শাসন আৰু নিজে নিজে শাসন কৰা যিটো পদ্ধতি সেইটো কৰিব কিন্তু আমাৰ পৰা ইংৰাজৰ মানে ডমিনেন্সটো থাকিব প্ৰভুত্ব ইংৰাজৰ থাকিব কিন্তু আমি নিজৰ শাসনবিলাক নিজে চলাম বুলি চলোৱাৰ দৃষ্টিতহে তেওঁ নৰজীয়ে এই স্বৰাজ শব্দটো ব্যৱহাৰ কৰিছিল ভাৰতবৰ্ষত গঢ়ি উঠা জাতীয় আন্দোলনৰ ভেটিস্বৰূপ ৰাজনৈতিক আৰু অৰ্থনৈতিক কৰ্মসূচী কেন্দ্ৰ কৰি গঢ়ি উঠা জাতীয়তাবাদক অৱলম্বন হিচাপে লৈ পৰৱৰ্তী কালৰ জনসমাজে ঐক্যবদ্ধভাৱে জাতীয় সংগ্ৰামত অৱতীৰ্ণ হোৱাৰ প্ৰেৰণা লাভ কৰিছিল আৰু যি জাতীয়তাবাদ ভাৰতত গঢ়ি উঠিছিল সেয়াই আছিল কিহৰ ভেটিস্বৰূপ জাতীয় আন্দোলন যিবিলাক হৈছিল পৰৱৰ্তী সময়ছোৱাত সেই আন্দোলনবিলাকৰ ভেটি আছিল এই জাতীয়তাবাদ কাৰণ জাতীয়তাবাদ নোহোৱাকে তুমি জাতিটোক ভাল নোপোৱাকে কি কৰিব নোৱাৰা স্বাধীনতাৰ আমি কি মূল্য আমি সেইটো বুজি নাপাম কাৰণ জাতিটোক ভাল পাব লাগিব দেশখনক ভাল পাব লাগিব সেই ভাল পোৱাটো যেতিয়া জাগি উঠিছিল তেতিয়াই আৰম্ভ হৈছিল জাতীয় আন্দোলনবিলাক আৰু যিবিলাক ৰাজনৈতিক আৰু অৰ্থনৈতিক কৰ্মসূচী কেন্দ্ৰ কৰি গঢ়ি উঠা যিবিলাক জাতীয়তাবাদক অৱলম্বন কৰিয়ে কি হ'ল সময়ত ভাৰতীয় সমাজখনে ভাৰতীয় জনগণে একতাৰ দোলেৰে বান্ধ খাই কি হ'ল জাতীয় সংগ্ৰামত অৱতীৰ্ণ হোৱাৰ যি প্ৰেৰণা সেই প্ৰেৰণা তেওঁলোকে কি কৰিছিল লাভ কৰিছিল গতিকে এনেদৰে জাতীয়তাবাদৰ উন্মেষণ ভাৰতত ঘটিছিল আৰু সেই জাতীয়তাবাদৰ পৰা লাহে লাহে কি হ'ল জাতীয় সংগ্ৰাম আৰম্ভ হ'ল আৰু ভাৰতৰ স্বাধীনতা প্ৰাপ্তিৰ যি পৰিক্ৰমা সেয়া লাহে লাহে আৰম্ভ হ'বলৈ ধৰিলে চেপ্টাৰটো ইমানেই গতিকে আমি ইমানতে সামৰিছোঁ আজিলৈ মানে ধন্যবাদ